বন্ধু বান্ধবী সকল, আপোনাক পুনৰবাৰ 2% উচিত অপশ্যনত স্বাগতম জনাই আজিৰ ভিডিঅ' আৰম্ভ কৰিবলৈ লৈছোঁ। চ' এখন ইনফৰমেশ্যন আহিছে সেবাৰ ফালৰ পৰা। চ' এইটো আহিছে স্পেচিয়েল টেটৰ ওপৰত সেবাৰ ফালৰ পৰা আৰু এইটো প্ৰকাশ পাইছে আপোনালোকৰ 12 ফেব্ৰুৱাৰী 2021। এইটো এখন ইনফৰমেশ্যন দিছে যিসকলে স্পেচিয়েল টেটৰ এডমিট কাৰ্ড লৈ চিন্তিত হৈ আছে। চ' তেওঁলোকৰ বাবে এখন ভাল খবৰ আহিছে। যদি আপুনি স্পেচিয়েল টেটৰ এডমিট কাৰ্ড লৈ চিন্তিত হৈ আছে, তেন্তে ভিডিঅ'টো চোৱাৰ পিছত আপোনালোকৰ চিন্তা সকলোখিনি দূৰ হৈ যাব। আৰু আপোনালোকে কেনেকৈ এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব এইটো ভিডিঅ' চালে সকলোখিনি গম পাই যাব। চ' বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনাৰ ওচৰত মোৰ সৰু এটা ৰিকুৱেষ্ট, আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো অল ছিলেক্ট কৰি ৰাখক, কাৰণ সদায় নতুন নতুন জব আপডেট, এডুকেশ্যন আপডেট, লগতে স্পেচিয়েল টেটৰ সকলো ধৰণৰ ইনফৰমেশ্যন পাই থকাৰ বাবে। চ' বন্ধুসকল, পলম নকৈ মূল কথালৈ আগবাঢ়ো। চ' ইয়াতে আপোনালোক যিহেতু স্পেচিয়েল টেটৰ যিটো এডমিট কাৰ্ড আছিল, এইটো আপোনালোকৰ 10 ফেব্ৰুৱাৰী তাৰিখে দিয়াৰ কথা আছিল, যদিও এইটো পিছুৱাই গৈ পিছে কালি যিটো নটিচ প্ৰকাশ পাইছে 12 ফেব্ৰুৱাৰী তাৰিখে, তাতে উল্লেখ কৰি দিছে আপোনালোকৰ 13 ফেব্ৰুৱাৰীৰ পৰা 20 ফেব্ৰুৱাৰীৰ মাজতে আপোনালোকৰ এডমিট কাৰ্ডটো ডাউনলোড কৰিব পাৰিব। আপোনালোকে আজি হয়তো 10টা বজাৰ পৰা আপোনালোকৰ এডমিট কাৰ্ডটো ডাউনলোড কৰিব পাৰিব। আপোনালোকৰ যিটো স্ক্ৰীণত চাব পাৰিছে, এইটো হৈছে অফিচিয়েল এখন সেৱাৰ ফালৰ পৰা আহিছে। চ' আপোনালোকৰ স্পেচিয়েল টেটৰ যিটো এডমিট কাৰ্ড ডাউনলোড কৰিবৰ বাবে এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত ভিজিট কৰি আপোনালোকে দুটা লিংক পাই যাব। ইয়াতে উল্লেখ কৰি দিয়া আছে লিংক দুটা, এটা ইয়াতে দুটা ৱেবছাইট উল্লেখ কৰি দিয়া আছে, এটা হৈছে ASSA.assam.gov.in আৰু এটা হৈছে seva.online.org। দুখন ৱেবছাইটত আপোনালোকে গৈ পিনে আপোনালোকৰ এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব। লগতে আপোনালোকে এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত লিংক দুটাই দিয়া থাকিব, তাৰপৰা আপোনালোকে অতি সহজে ডাউনলোড কৰিব পাৰিব। হয়তো 10টা বজাৰ লগে লগে আপোনালোকৰ এডমিট কাৰ্ডৰ বাবে লিংক মুকলি কৰি দিব। চ' বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো এইখিনি আছিল। যদি ভিডিঅ'টো চাই ভাল পালে, তেন্তে লাইক কৰিব, ভিডিঅ'টো সকলো মানুহক শ্বেয়াৰ কৰি দিব যিসকলে স্পেচিয়েল টেটৰ এডমিট কাৰ্ড লৈ চিন্তিত হৈ আছে। চ' বন্ধুসকল, এনেকুৱা ইনফৰমেশ্যন পাই থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে বেল আইকনটো অল ছিলেক্ট কৰি ৰাখিব, কিয়নো সদায় নতুন নতুন জব আপডেট, এডুকেশ্যন আপডেট, লগতে স্পেচিয়েল টেটৰ সকলো ধৰণৰ ইনফৰমেশ্যন পাই থকাৰ বাবে। চ' বন্ধুসকল, পুনৰ নতুন ভিডিঅ'ত লগ পাম। জয় হিন্দ, জয় অসম।